Hello friends, আশা কৰো আপোনালোক সকলো ভালে আছে বুলি মিনি ব্লগ এটা লৈ আপোনালোক ওচৰলে আহিছো এই আমি দুয়ো উলাই আহিলো সেন্টাৰলে বুলি এই আহি মেলি পাই গলো হি সেন্টাৰ এয়া দেখিবলে পাইছে নহয় যিহেতু এতিয়া গণেশ পূজা সমাগত আৰু মাজত কেইটামান মুহূৰ্ত হে বাকি আছে বুলি কলেও ভুল নহব আৰু এয়া সাউকছন সারিও ফেলো লাইট খমু লগাই আছে এন্ধাৰ হৈছে যদিও আপোনালোকক দেখাবলৈ কানে চেষ্টা কৰিছো আৰু এয়া এতিয়া আমি সেন্টাৰ আহি পালো হি গাড়ীখন ধুনিয়াকে এটা জায়গাত পার্কিং কৰি এতিয়া নামি গৈ আছো আপোনালোকক জনাই আছো কি আহিছো কি আৰু সাউকছনে ইয়া পুৰা লাইট খমু লগাই আছে একদম পূজা বুলি কলে জাক জমকতা সেইবোৰটো থাকিব আৰু নহয় জানো আৰু এয়া আহিলো এখন দোকানলৈ বুলি আমি যোৱাবাৰো যিহেতু গণেশ পূজাত আমাৰ ফালৰ পৰা ঘিউ আগবঢ়োৱা গৈছিলে আৰু এবাৰো ভাবিছোঁ আমি ঘিউটোকে দিম বুলি সেইকাৰণে ঘিউটো লৈ মেলি লওঁ আৰু এয়া দেখিবলৈ পাইছেনে মানুহজনে লৈ ল'লে বাদাম কিবা কিবি মিক্সাৰ পেকেট এটা মানুহজনে খুলিব বিচাৰিছে মই থপিয়াই লৈছোঁ ভিডিঅ'কন কৰোঁ বোলো আৰু এইফালে আমাৰ বস্তুকেইটাও ধুনীয়াকৈ লোৱা মেলা হৈ গ'ল এইফালে ঘিউ বটলকেইটা দেখিবলৈ পাইছে ধুনীয়াকৈ এয়া লোৱা হৈ গৈছে যোৱাবাৰো আমাৰ ঘিউৱে দিছিলোঁ আমাৰ ফালৰ পৰা 3 কেজি ঘিউ আমাক বিচাৰিছিলে 3 কেজি ঘিউ দিয়া হৈছে আৰু এইবাৰো ভাবিছোঁ আমি ঘিউকে দিওঁ আৰু সঁচাকৈ বহুত ভগৱানৰ শীৰ্ষণত যদি অকণমান কিবা এটা কৰিবলৈ পাওঁ বেছি ডাঙৰকৈ নোৱাৰোঁ যি সমৰ্থ অনুযায়ী যিমানকণ পাৰোঁ সিমানকণ আগবঢ়াবলৈ কাৰণে চেষ্টা কৰোঁ আৰু এই যে মন্দিৰটো দেখিছে তিৰপাল তৰি থৈ দিছে তাতে আমাৰ গণেশ পূজা হ'ব আপোনালোক সকলো আহিব যিখিনি ওচৰ পাজৰৰ সকলোতো আহিবই আৰু যিসকলে অহা নাই আমাৰ বালিপৰা পূজা চাবলৈ এবাৰ হ'লেও নিশ্চয় আহিব আৰু এয়া আনন্দ মেলা বহি আছে কাষতে ভাবিলোঁ মেলাটো এপাক ঘূৰি মেলি যাওঁ মানুহ পিছে তেনেকৈ নাই বাৰু কাইলৈ মানুহৰ পৰাহে চাগে মানুহ বেছি ভিৰ ভাৰটো হ'বগৈ আৰু এয়া এনেই এপাক ঘূৰিলোঁ দুয়োজনে ইফাল সিফাল কৰি ধুনীয়া ধুনীয়া বস্তুসমূহো আহিছে পিছে মই আজি একো লোৱা নাই বাৰু ওপৰে ওপৰে চাই মেলিহে লৈছোঁ কাৰণ দুদিনমান যিহেতু থাকিবই সেইকাৰণে একদম শেষত ল'ম আৰু নহয় জানো আৰু এয়া চাওকচোন ধুনীয়া ধুনীয়া কিটচেনৰ বস্তুবিলাকো আহিছে আমাৰ পিছে এইবিলাক চকু পৰে যিহেতু আমি গৃহিণী নহয় জানো আৰু তাৰ উপৰিও এইবিলাকতো নাচালে নহ'ব নহয় গহনা পাতি নহয় জানো সেয়াও চালোঁ এয়া চাওক আৰু চকৰিটো অকলে অকলে ঘূৰি আছে দেখিবলৈ পাইছে নহয় মই উঠিম বুলি ভাবিছিলোঁ মানে এটা মানুহো নাই যে সেইকাৰণে ভাল নালাগিলে আৰু নুঠিলোঁ কাইলৈ মানে পাৰিলে এপাক উঠিব লাগিব আৰু গোটেই অকণ বোকা বোকা হৈ আছে দেখিবলৈ পাইছে নহয় যিহেতু বতৰটো বৰ বিশেষ এটা ভাল নহয় এই ৰ'দ এই বৰষুণ তেনেকুৱা হৈ আছিলে যি কি নহওক বাৰু এতিয়া এয়া খাবলৈ বুলি আহিলোঁ পিছে মোৰ ইমান এটা খাবলৈ মন যোৱা নাই কাৰণ ঘৰটো একাপ চাহ খাই মেলি আহিলোঁ আৰু এইখিনি সময় যে মানে যি টি বস্তু মোৰ চব সময়তে খাবলৈ মন নাযায় আৰু এয়া মানুহজনে খাওঁ বুলি ক'লে তেওঁ লৈ ল'লে এইফালে কি এইটো পাওভাজি খালে আৰু মই পিছে অকণমান মানুহজনৰ পৰাই টেষ্ট কৰিলোঁ আৰু এইফালে খুৰাজনে দোকানী খুৰাজনে মোক কৈ আছে ঘুগুনি বহুত ধুনীয়া হৈছে ভণ্টি অকণমান খোৱা মোৰ পিছে খাবলৈ মন যোৱা নাই সেইকাৰণে নাখালোঁ আৰু এইটোও অকণমান খাই চালোঁ বৰ বিশেষ এটা মই ভাল নাপালোঁ আৰু এইফালে মোৰ ফেভৰেট বস্তু এটা দেখি গ'লোঁ এয়া কি হয় ধৰিবলৈ পাৰিছেনে এয়া হৈছে আমৰ আচাৰ অকণমান খালোঁ দেখি ৰ'বলৈ নোৱাৰিলোঁ তাৰপিছত পাই গ'লহি এয়া মানুহজনৰ ফাইনেলি একদম ফেভৰেট বস্তু ময়ো পিছে বেয়া নাপাওঁ ময়ো খাই ভালে পাওঁ বাকলি থকা বাদামটো এইফালে এয়া বাদাম অকণমান লৈ মেলি ল'লোঁ দুয়োজনে অকণমান মানে বৰষুণ দিছিলেতো সেইকাৰণে সেমেকা হৈ আছে বাহিৰৰখিনি কিন্তু এই পলিথিনত যিখিনি বান্ধি থৈ দিছে সেইখিনি পিছে বেয়া হোৱা নাই সেইকাৰণে এটা টোপোলাকৈ ল'লোঁ আৰু এয়া দেখিবলৈ পাইছে লৈ মেলি আকৌ এতিয়া ল'লে এইফালে আইচক্ৰীম এতিয়া খাই দিওঁ আইচক্ৰীম আৰু এয়া আইচক্ৰীম খাই মেলি এতিয়া ঘৰলৈ বুলি যাম আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে এটা লাইক কৰি দিব আৰু যদিহে মোৰ চেনেলটো আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ যদি পেজত চাই আছে তেতিয়াহ'লে ফ'ল' কৰি দিবলৈ নাপাহৰিব এতিয়া এয়া ধুনীয়াকৈ আমি আইচক্ৰীম খাই খাই ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰি দিলোঁ এয়া দেখিবলৈ পাইছে নহয় লাইটছবিলাকো এতিয়া একদম পূৰা জ্বলি গ'ল আৰু ঠিক আছে তেতিয়াহ'লে পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ তেন্তে বাই বাই। Bye.